নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ এছামিজ স্কুল নামৰ এই চেনেলটিলৈ। আজি তোমালোকৰ ইংলিছৰ ক্লাছ 11ৰ প্ৰথম চেপ্টাৰটোৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ আৰু তোমালোকৰ এক্সামতো এনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰে আহিব। তোমালোকৰ ফাৰ্ষ্ট চেপ্টাৰটোৰ নামটো হৈছে দ্য পৰ্ট্ৰেইট অফ এ লেডি। তোমালোকে এই চেপ্টাৰটো ভালকৈ বুজি পাইছা বুলি আশা কৰোঁ আৰু যদিহে তোমালোকৰ কিবা ডাউট আছে তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত সুধিব পাৰিবা। সো প্ৰশ্ন উত্তৰকেইটা ডিছকাছ কৰি লৈছোঁ। মেনশ্যন দ্য 3 phases of the author's relationship with his grandmother before he left the country to study abroad। মানে অথৰৰ আইতাকৰ লগত কেনেকুৱা ৰিলেশ্যনশ্বিপ আছিল, সেই ৰিলেশ্যনশ্বিপটোৰ তিনিটা ফেজত আছিল বা ব্যাখ্যা কৰিব পাৰি, সেইটো লিখিব দিছে। অথৰে এব্ৰডলৈ ষ্টাডি কৰিব যোৱাৰ আগতে কেনেকুৱা ৰিলেশ্যন আছিল আইতাকৰ লগত, সেই কথাটোৱে ইয়াত মেনশ্যন কৰিব দিছে। আৰু তোমালোকৰ বেছিভাগ কুৱেশ্যনত কি হয়, অকণমান চেঞ্জ কৰি দিয়ে কুৱেশ্যনটো, কিন্তু কুৱেশ্যনটো চেঞ্জ কৰি দিলেও বহুতো এনেকুৱা কুৱেশ্যন থাকে য'ত মানে এনচাৰটো একেই হয়। চ' তোমালোকে তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক উলিয়াই ল'বা, তেতিয়া কি হ'ব, এটা উত্তৰ তোমালোকে পঢ়িলে 2-3টা কুৱেশ্যনৰ এনচাৰ কৰিব পাৰিবা। এতিয়া আমি চাই লৈছোঁ এনচাৰটোত কি লিখিব লাগিব। There were 3 phases of the author's relationship with his grandmother before he left the country to study abroad। তোমালোকে যদি কুৱেশ্যন এনচাৰবিলাক ভালকৈ বুজি পোৱা, এনচাৰবিলাক যেতিয়া বুজি মনত ৰাখিবলৈ চেষ্টা কৰা, মুখস্থ কৰিবলৈ চেষ্টা কৰা, তেতিয়া মনত সোনকালে ৰয় আৰু বেছি সময়লৈ মনত থাকি যায় বস্তুটো যেতিয়া তোমালোকে বুজি পাবা, হয়নে নহয়। এতিয়া ইয়াত 3টা ফেজ থকা বুলি কৈছে, গ্ৰেণ্ড মাদাৰ আৰু অথৰৰ মাজত ৰিলেশ্যনত 3টা ফেজ থকা বুলি কৈছে। অথৰে কাণ্ট্ৰিৰ বাহিৰত এব্ৰডলৈ পঢ়িবলৈ যোৱাৰ আগতে। দ্য ফাৰ্ষ্ট ফেজ ৱাজ দ্য পিৰিয়ড অফ অথৰ্ছ আৰ্লি চাইল্ডহুড। আৰু প্ৰথম ফেজটো আছিল অথৰৰ একেবাৰে আৰ্লি চাইল্ডহুডৰ, যেতিয়া অথৰ একেবাৰে সৰু হৈ আছিল। ডিউৰিং দিছ ফেজ হি ইউজ টু লিভ উইথ হিজ গ্ৰেণ্ড মাদাৰ ইন দ্য ভিলেজ। আৰু সেইটো সময়ত অথৰে গ্ৰেণ্ড মাদাৰৰ লগত ভিলেজত বা গাঁৱত একেলগে থাকিছিল। হিজ গ্ৰেণ্ড মাদাৰ ইউজ টু টেক কেয়াৰ অফ হিম ফ্ৰম ৱেকিং হিম আপ এণ্ড গেটিং হিম ৰেডি টু একম্পেনিং হিম টু দ্য স্কুল। চ' তেওঁৰ গ্ৰেণ্ড মাদাৰে আইতাকে সকলোখিনি টেক কেয়াৰ কৰিছিল বা সকলো খিয়াল ৰাখিছিল অথৰৰ, ৰাতিপুৱা উঠাই দিয়াৰ পৰা আৰম্ভ কৰি স্কুলত যাবলৈ ৰেডি কৰি দিয়াৰ লগতে তেওঁক স্কুললৈ একম্পেনি কৰি বা লগ দি থৈও আহিছিল স্কুললৈ। both shared a good friendship with each other। আৰু দুয়োটাৰ লগতে এটা মানে ভাল ফ্ৰেণ্ডশ্বিপ আছিল। বণ্ডটো কি, ফ্ৰেণ্ডশ্বিপৰ এটা বণ্ড আছিল। The second phase was the time when the author and the grandmother moved to the city to live with author's parents। যদিহে তোমালোকে কাহিনীটো ভালকৈ বুজি পাইছা তেনেহ'লে মনত আছে হয়তো, যেতিয়া অথৰ অকণমান ডাঙৰ হ'ল তেতিয়া কি হ'ল, চহৰলৈ আইতাকৰ লগত গ'ল, তেওঁলোকৰ মাক দেউতাকৰ পেৰেণ্টছৰ ঘৰলৈ, তাত থাকিবলৈ। আৰু তাত কেনেকুৱা ৰিলেশ্যনটো আছে সেইটো কথা কোৱা হৈছে। This was a turning point in their friendship because now they saw less of each other। মানে এই যেতিয়া চহৰৰ ঘৰত তেওঁলোকে থাকিবলৈ গ'ল তেতিয়া কি হ'ল, সিহঁতৰ মাজত এটা টাৰ্ণিং পইণ্টৰ নিচিনা আহিল, ফ্ৰেণ্ডশ্বিপৰ মাজত চেঞ্জ আহি গ'ল। আগতে ইমান একেলগে থাকিছিল, ৰাতিপুৱা উঠাৰ পৰা স্কুললৈ যোৱালৈকে আনালৈকে সকলো কাম আইতাকৰ লগত কৰিছিল, একেবাৰে ফ্ৰেণ্ডশ্বিপ আছিল। কিন্তু যেতিয়া চহৰৰ ঘৰত গ'ল এইটো টাৰ্ণিং পইণ্ট এটা আহি গ'ল আৰু সিহঁতৰ দেখা সাক্ষাৎটো একেবাৰে কম হৈ গ'ল। চ লেছ ইচ আদাৰ বিকজ স্কুলত বেছি সময়লৈ থাকিব লাগে কবিয়ে, আৰু স্কুলত থ'ব যাবও নাপায় আইতাকে, চ' বহুত কম টাইমৰ কাৰণে লগ পোৱা হ'ল। দ্য থাৰ্ড ফেজ ৱাজ দ্য টাইম দ্য অথৰ জইণ্ট ইউনিভাৰ্চিটি। আৰু যেতিয়া অথৰে ইউনিভাৰ্চিটিত এডমিশ্যন লৈছিল, জইন কৰিছিল, তেতিয়া সেইটো এটা থাৰ্ড ফেজ আছিল তেওঁলোকৰ ৰিলেশ্যনত। হি ৱাজ গিভেন এ ৰুম অফ হিজ অ'ন এণ্ড দ্য কমন লিংক অফ দেয়াৰ ফ্ৰেণ্ডশ্বিপ ৱাজ স্নেপড। তাৰপিছত যেতিয়া ইউনিভাৰ্চিটি পালে অথৰে, তেতিয়া তেওঁ এটা নিজৰ ৰুম পালে ঘৰত,
তেতিয়া কি হ'ল দুয়োটাই বেলেগ বেলেগকৈ থাকিবলৈ ল'লে আগতে একেলগে থাকিছিল চ' তেতিয়া আৰু তেওঁলোকৰ কমন লিংকটো একেবাৰে ব্ৰেক হৈ গ'ল স্নেপ হৈ গ'ল বুলি কৈছে তেওঁলোকৰ বন্ধুত্বটো একেবাৰে ভাঙি যোৱা যেনেই হ'ল তাৰপিছত এইটো আমি কুৱেশ্যনটো আছিল কি তিনিটা ফেজ লিখিব লাগে অথৰ আৰু গ্ৰেণ্ডমাদাৰৰ ৰিলেশ্যনশ্বিপৰ সেইটো আমি পালোঁ এতিয়া ছেকেণ্ড কুৱেশ্যনটো হৈছে মেনশ্যন 3 ৰিজনছ ৱাই দ্য অথাৰ্ছ গ্ৰেণ্ডমাদাৰ ৱাজ ডিষ্টাৰ্বড when he started going to the city school তিনিটা এনেকুৱা ৰিজন দিয়া কাৰণ কোৱা যিটোৰ কাৰণে গ্ৰেণ্ডমাদাৰে বা আইতাকে অথৰে চিটি স্কুলখনত যোৱাত বেয়া পাইছিল চহৰৰ স্কুলখনলৈ যোৱাত বেয়া পাইছিল Answer. The author's grandmother was unhappy to know that Western science and learning was taught in author's school. আইতাকে এইটো ভাল পোৱা নাছিল নতুন স্কুলখনত যে তাতে সায়েন্স বিজ্ঞানৰ কথা এনেকুৱা টেকনলজিৰ কথা এইবিলাকৰ কথা শিকোৱা হৈছিল সেকেন্ডলি দেয়াৰ ৱাজ নো টিচিং এবাউট গড এণ্ড স্ক্ৰিপচাৰ্ছ আৰু তাত ভগৱানৰ তাৰপিছত এইবিলাক ভাল ভাল কথা বিলাক ভগৱানৰ লগত জড়িত কথাবিলাকৰ কথা একো শিকোৱা নহৈছিল এণ্ড থাৰ্ডলি शी वाज disturbed with the idea of music lessons being given at school আৰু থাৰ্ডলি এইটো বেয়া পাইছিল যে তাত মিউজিক লেসন শিকাইছিল মিউজিকৰ ক্লাছ হৈছিল কাৰণ she considered that music suits only the people with low dignity কাৰণ আইতাকে ভাবিছিল যে গান গোৱা এইবিলাক সৰু মানুহৰ কাম বেগাৰ ধৰণৰ মানুহবিলাকে এইবিলাক গান গোৱা শিকে এইবিলাক শিকাব নালাগে সেইকাৰণে আইতাকে এইকেইটা বস্তু ভাল পোৱা নাছিল নতুন স্কুলখনত She did not express her feelings directly but it was clearly visible in her silence তেওঁ নিজৰ ফিলিংছ বিলাক ডাইৰেক্টলি কোৱা নাছিল কাৰো আগত কিন্তু তেওঁ সাইলেন্সতে সেই কথাটো প্ৰকাশ পাইছিল Mention 3 ways in which The author's grandmother spent her days after he grew up. যেতিয়া author ডাঙৰ হ'ল সৰু থাকোঁতেতো authorৰ লগতে লাগি থাকিছিল ডাঙৰ হোৱাৰ পিছত গ্ৰেণ্ডমাদাৰে কি কৰি নিজৰ সময় কটাইছিল সুধিছে The author's grandmother accepted her seclusion with resignation. তেওঁ তাৰমানে অথৰৰ গ্ৰেণ্ডমাদাৰে আইতাকে এইটো একচেপ্ট কৰি লৈছিল যে তেওঁৰ কামটো শেষ হৈছে আৰু যি মানে নাতিয়েকৰ লগত যিখিনি কাম আছিল সেইখিনি দায়িত্বখিনি শেষ হৈছে বুলি তেওঁ মানে ৰেজিগনেশ্যনটো একচেপ্ট কৰিছিল She spent her days of loneliness by engaging herself in the wheel spinning activity, reciting prayers and feeding the sparrows. আৰু তেওঁ নিজৰ অকলশৰীয়া দিনটো কেনেকৈ কটাইছিল হুইল স্পিনিং জটৰ ঘূৰাই ৰিচাইটিং প্ৰেয়াৰ্ছ আৰু প্ৰেয়াৰ্ছবিলাক প্ৰাৰ্থনাবিলাক গাই তাৰ লগতে ফিডিং দ্য স্পেৰ'জ আৰু লগতে স্পেৰ'জবিলাকক কি কৰিছিল খুৱাইছিল মনত আছেনে নাই কাহিনীটো স্পেৰ'বিলাকৰ লগত কেনেকুৱা ফ্ৰেণ্ডশ্বিপ হৈ গৈছিল স্পেৰ'বিলাকেও কান্দিবলৈ আহিছিল যেতিয়া তেওঁৰ মৃত্যু হৈছিল Mention the odd ways in which the author's grandmother behaved just before she died. আৰু এই গ্ৰেণ্ডমাদাৰে মৃত্যুৰ আগমুহূৰ্তত কেনেকুৱা ধৰণৰ অড বিহেভিয়াৰ দেখাইছিল কেনেকুৱা বেলেগ ধৰণৰ বিহেভিয়াৰ দেখুৱাইছিল সেইটো সুধিছে Author's grandmother had omitted to pray. আৰু অথৰৰ গ্ৰেণ্ডমাদাৰে সদায় প্ৰে কৰিছিল কিন্তু সেইদিনা মানে প্ৰাৰ্থনা কৰাও বাদ দি দিছিল আগত মানে মৃত্যুৰ আগত She did not want to waste time talking to her family members. আৰু তেতিয়া নিজৰ ফ্যামিলি মেম্বাৰৰ লগত কথা পাতিও তেওঁ সময় নষ্ট কৰিব বিচৰা নাছিল She laid peacefully in bed telling her beads আৰু এই যে বিটছটো গনি থাকিছিল এই বিটছ ৰজাৰীডালত বিটছ গনিয়ে শুই আছিল পিচফুলি নিজৰ বিছনাত Even before the author could suspect her lips stopped moving and the rosary fell from her lifeless fingers Even before the author could suspect অথৰজনে ভাবিবলৈ নাপাওঁতেই তেওঁৰ লিপছ কেইটা ওঠ কেইটা একেবাৰে থমকি ৰৈ গৈছিল আৰু হাতৰ পৰা ৰজাৰীডাল পৰি গৈছিল from her lifeless fingers তাৰমানে তেওঁৰ মৃত্যু হৈছিল lifeless fingers তাৰপিছৰ কুৱেশ্যনটো আছে why was it hard for the author to believe that the grandmother was once young and pretty এইটো অথৰৰ কাৰণে বহুত হাৰ্ড আছিল বিলিভ কৰিবলৈ যে কেতিয়াবা তেওঁৰ আইতাক বহুত ইয়ং ডেকা গাভৰু ছোৱালী এজনী আছিল আৰু বহুত ধুনীয়া দেখাত আছিল বুলি কিয় ইমেজিনো কৰিব পৰা নাছিল বহুত হাৰ্ড আছিল তেওঁৰ কাৰণে ইমেজিন কৰাটো It was difficult for the author to believe that his grandmother was once young and pretty
এইটো তেওঁৰ কাৰণে বহুত ডিফিকাল্ট আছিল ইন ফেক্ট দ্য থট ৱাজ অলমষ্ট ৰিভল্টিং তাৰমানে থটটো একেবাৰে উল্টাহে আছিল তেওঁ ক'ত গাভৰু ছোৱালী বুলি ভাবিব বা কেতিয়াবা প্ৰীতি আছিল বুলি ভাবিব তাৰ অপজিটতহে এটা কথা ভাবিবলৈ মানে ধৰিছিল অথৰে হি হেড চিন হাৰ অল্ড ফৰ দ্য লাষ্ট 20 years আৰু 20 বছৰৰ পৰা তেওঁ আইতাকক বয়সীয়াল হিচাপেই দেখি আছে য়ং হৈ আছিল যে কেতিয়াবা সেইটো ইমেজিনো কৰিবলৈ মানে ভাৱটো নাহে It is very hard for him to believe that. বহুত টান তেওঁৰ কাৰণে বিলিভ কৰাটো He felt she could age no further. আৰু তেওঁ ভাবিছিল যে ইয়াতকৈ আৰু বুঢ়া হ'ব নোৱাৰে আইতাকে The very thought of her playing games as a child seemed quite unimaginable for him. আৰু কেতিয়াবা যে তাৰ আইতাকে চাইল্ড হিচাপে বাচ্চা হিচাপে গেমছ খেলিছিল কিবা কৰিছিল এইবিলাক কথা মানে ভাবাটো একেবাৰে ভাবিব নোৱাৰা কথা মানে সেইকাৰণে অথৰজনৰ কাৰণে ঠিক আছে ড্ৰ এ কম্পেৰিজন বিটুইন দ্য অথাৰ্ছ ভিলেজ স্কুল এডুকেশ্যন এণ্ড চিটি স্কুল এডুকেশ্যন দ্য ভিলেজ স্কুল এডুকেশ্যন ড্ৰ এ কম্পেৰিজন তাৰ মানে ভিলেজ স্কুলখন আৰু নতুন যিখন চিটি স্কুল আছিল সেই দুখন স্কুলৰ মাজত কম্পেয়াৰ কৰিব দিছে যে কেনেকুৱা ডিফাৰেঞ্চ আছিল দ্য ভিলেজ স্কুল অফ দ্য অথৰ ৱাজ attached to a temple and the students were taught the alphabet and morning prayers there সেই ভিলেজ স্কুলখনত গাঁৱৰ স্কুলত কি হৈছিল এটা টেম্পলৰ লগত এটা মন্দিৰৰ লগত লগ লাগি আছিল আৰু তাতে তেওঁলোকক এলফাবেট শিকোৱা হৈছিল তাৰ লগতে মৰ্নিং প্ৰেয়াৰ্ছবিলাক শিকোৱা হৈছিল বিভিন্ন প্ৰাৰ্থনা শিকোৱা হৈছিল দ্য অথাৰ এণ্ড হিজ গ্ৰেণ্ডমাদাৰ ৱাক টু দ্য স্কুল ইন দ্য ভিলেজ আৰু অথাৰে নিজৰ আইতাকৰ লগত খোজকাঢ়ি সেই স্কুললৈ যোৱা আছিল গাঁৱৰ স্কুললৈ However, in the city, he went by the school bus. কিন্তু চিটিৰ যিখন স্কুল আছিল তালৈ তেওঁ আইতাকৰ লগত যোৱা নাছিল যিটো বাছ আছিল স্কুল বাছ আছিল সেই বাছত যোৱা আছিল He was taught science and English, but there was no teaching of God and scriptures. যেনেকৈ ভিলেজৰ স্কুলখনত প্ৰাৰ্থনাও শিকাইছিল কিন্তু নতুন স্কুলখনত ছায়েন্সৰ কথা শিকোৱা হৈছিল লাৰ্ণিঙৰ কথা শিকোৱা হৈছিল ভগৱান বা প্ৰাৰ্থনা এনেকুৱা ধৰণৰ কথাবিলাক তাত শিকোৱা নাছিল He was also taught music there. তাৰ উপৰিও তাতে মিউজিকো শিকোৱা হৈছিল এতিয়া নেক্সট কুৱেশ্যনটো হৈছে what was the happiest moment of the day for the grandmother সকলোতকৈ হ্যাপি মোমেণ্ট কি আছিল গ্ৰেণ্ডমাদাৰৰ কাৰণে সুধিছে The happiest moment of the day for the grandmother in the city was when she was feeding the sparrows আৰু এই চহৰত গ্ৰেণ্ডমাদাৰৰ বহুত দুখ পাইছিল অকলশৰীয়া হৈ গৈছিল কিন্তু সেই চহৰত থকা সময়ত গ্ৰেণ্ডমাদাৰৰ কাৰণে কি আছিল আইতাকৰ কাৰণে যেতিয়া স্পেৰ'জবিলাকক তেওঁ খাদ্য দিছিল সেইখিনি সময় তেওঁৰ কাৰণে একেবাৰে হেপিয়েষ্ট মোমেণ্ট অফ দ্য ডে আছিল They passed on her legs, shoulders and head, but she never shooed them away. তাৰমানে এই স্পেৰ'জবিলাকে ভৰিত তাৰপিছত কান্ধত হাত আৰু মূৰতো বহিছিল কিন্তু তেওঁ স্পেৰ'জকেইটা খেদি নিদিছিল Everybody including the sparrows mourned the grandmother's death. Elaborate. Everybody including the sparrows. মানে sparrows মানে সকলো মানুহৰ লগতে স্পেৰ'জবিলাকেও গ্ৰেণ্ডমাদাৰৰ মৃত্যুত শোক দেখুৱাইছিল বা শোক পালন কৰিছিল হেতু এলাবৰেট কৰি লিখিব দিছে When the grandmother died যেতিয়া গ্ৰেণ্ডমাদাৰৰ মৃত্যু হৈছিল thousands of sparrows collected and set in the courtyard যেতিয়া তেওঁৰ মৃত্যু হৈছিল তেতিয়া স্পেৰ'জবিলাকে বহু সংখ্যক স্পেৰ'জ একেবাৰে থাউজেণ্ডছ অফ স্পেৰ'জ বুলি কৈছে বহুতো স্পেৰ'জ আহি পেলাই কি হৈছিল তাতে কোৰ্টিয়াৰ্ডৰ মানে বাৰাণ্ডাতে বহিছিল There was no chirping সিহঁতে কোনো মাত মানে উলিয়া নাছিল সিহঁতে একো কথা কোৱা নাছিল When the author's mother threw some breadcrumbs for them, they took no notice of the breadcrumbs. আৰু যেতিয়া অথৰৰ মাকে সিহঁতক খাবলৈ ব্ৰেডৰ টুকুৰা দিছিল তেতিয়া সিহঁতে ব্ৰেডৰ টুকুৰাবিলাকলৈ ঘূৰিও চোৱা নাছিল They were full of grief at her death and flew away quietly after the cremation. সিহঁতেও বহুত শোক পাইছিল আইতাকৰ মৃত্যুত আৰু নিজৰ শোকটো প্ৰকাশ কৰিছিল আৰু
যেতিয়া ক্ৰিমেশ্যন যেতিয়া কৰ্মবিলাক হৈ গৈছিল সকলো মৃত্যুৰ কৰ্মবিলাক তাৰপিছত সিহঁতে কোৱাইটলি মনে মনে উৰি গুচি গৈছিল হাউ ডাজ দ্য অথৰ ডেছক্ৰাইব হিজ গ্ৰেণ্ডমাদাৰক কেনেকৈ ডেছক্ৰাইব কৰিছে অথৰে দ্য অথৰ ডেছক্ৰাইবছ হিজ গ্ৰেণ্ডমাদাৰ এজ শ্বৰ্ট অল্ড ফেট এণ্ড স্লাইটলি বেণ্ট চাপৰ বয়সীয়াল অকণমান শকত আৰু স্লাইটলি বেণ্ড হোৱা বুলি কৈছে বেণ্ড মানে বেকা হৈ পেলাই খোজকাঢ়া বুলি কৈছে কাৰণ বহুত বয়স হৈ আহিছে টু হিম চি লুক দ্য ছেইম ফৰ 20 years আৰু 20 বছৰৰ পৰা কবিয়ে তেওঁক তেনেকৈয়ে দেখি আহিছে ইট ৱাজ ডিফিকাল্ট ফৰ হিম টু ইমেজিন হাৰ য়ং এণ্ড প্ৰিটি আৰু অথৰৰ কাৰণে এইটো ইমেজিন কৰাটো টান আছিল যে কেতিয়াবা তেওঁৰ আইতাক য়ং আৰু প্ৰিটি আছিল বাট হি ফাউণ্ড এ বিউটি ইন হাৰ অল্ড এজ কিন্তু সেই অল্ড এজতো যদিও তেওঁক য়ং আৰু প্ৰিটি বুলি কোৱা নাই তথাপিও অথৰে সেই অল্ড এজতো আইতাকৰ ভিতৰত এটা মানে বিউটি এটা দেখিবলৈ পাইছিল সৌন্দৰ্যতা এটা দেখিবলৈ পাইছিল লাইক দ্য চেৰেন উইণ্টাৰ লেণ্ডস্কেপ মানে এনেকুৱা লাগিছিল যে তেওঁ এখন উইণ্টাৰৰ লেণ্ডস্কেপ ঠাণ্ডাৰ দিনৰ মানে উইণ্টাৰ লেণ্ডস্কেপ এখন প্ৰাকৃতিক দৃশ্য এখন বহুত ধুনীয়া বৰফ পৰা প্ৰাকৃতিক দৃশ্য এখনৰ নিচিনাই তেওঁক দেখিছিল বুলি কৈছে ডেছক্ৰাইব দ্য অথাৰ্ছ গ্ৰেণ্ডফাদাৰ এজ হি লুকড ইন দ্য পৰ্ট্ৰেইট আৰু এতিয়া নেক্সট কুৱেশ্যনটো সুধিছে গ্ৰেণ্ডফাদাৰজন কেনেকুৱা আছিল অথাৰে গ্ৰেণ্ডফাদাৰৰ ডেছক্ৰিপশ্যনটো কেনেকৈ দিছে কাহিনীটোত ইন দ্য পৰ্ট্ৰেইট এখন তাত ফটো আছিল গ্ৰেণ্ডফাদাৰৰ আৰু কেনেকৈ ব্যাখ্যা কৰিছিল পৰ্ট্ৰেইটখনৰ অথৰে ইন দ্য পৰ্ট্ৰেইট দ্য গ্ৰেণ্ডফাদাৰ ৱাজ ড্ৰেছড ইন এ বিগ টাৰ্বন এটা বহুত ডাঙৰ পাগুৰি মাৰি আছিল মূৰত এণ্ড লুজ ফিটিং ক্লথছ আৰু কাপোৰবিলাক বহুত লুজ ফিটিং আছিল হিজ লং হোৱাইট বিয়াৰ্ড কাভাৰ্ড দ্য বেষ্ট পাৰ্ট অফ হিজ চেষ্ট আৰু তেওঁৰ দাঢ়িখিনি ইমান দীঘল আছিল একেবাৰে গোটেই বুকুখন আধা বুকু ঢাক খাই গৈছিল মানে দাঢ়িৰে এণ্ড হি লুক এটলিষ্ট 100 years old আৰু তেওঁ একেবাৰে 100 বছৰীয়া বুঢ়া এজন যেন লগা হৈছিল হি লুকড গ্ৰেণ্ডফাদাৰলি টু দ্য অথাৰ আৰু একেবাৰে গ্ৰেণ্ডফাদাৰ টাইপৰে লুক আছিল তাৰমানে বুলি কৈছে অকণমান বয়সীয়াল ককা লুক আছিল বুলি কৈছে ছাম ওৱান হু কুড নেভাৰ বিন য়ং আৰু তেওঁক দেখিলে এনেকুৱা নালাগে যে তেওঁ কেতিয়াবা য়ং হ'ব মানে য়ং আছিল ডেকা আছিল এনেকুৱা নালাগে দেখিলে সদায় যেন তেওঁ বয়সীয়ালে হৈ আছে যেন লাগে এতিয়া নেক্সট কুৱেশ্যনটো হৈছে দ্য গ্ৰেণ্ডমাদাৰ ৱাজ নট প্ৰিটি বাট বিউটিফুল হাউ ইন ছেইম কুৱেশ্যনে কিন্তু অকণমান বেলেগকৈ সুধিছে যে কবিয়ে কৈছিল ন তেওঁ প্ৰিটি নাছিল কিন্তু বিউটিফুল আছিল দ্য গ্ৰেণ্ডমাদাৰ ৱাজ শ্বৰ্ট অল্ড ফেট এণ্ড স্লাইটলি বেণ্ড ফৰ দ্য লাষ্ট 20 years she looked the same and to the author she seemed too old to age father আৰু অথৰৰ কাৰণে তেওঁ আৰু যে তাতকৈ বয়স হ'ব সেইখিনিয়ে মানে লাষ্ট আৰু তাতকৈ আৰু বয়স হ'ব নোৱাৰে বুলি মানে অথৰে ভাবিছিল ইট ৱাজ ডিফিকাল্ট ফৰ হিম টু ইমেজিন ডেট শ্বি কুড হেভ বিন য়ং এণ্ড প্ৰিটি বাট টু হিম শ্বি ৱাজ বিউটিফুল ইন এ প্ৰিন্সটিন এণ্ড পিচফুল ৱে কিন্তু এটা মানে শান্তিৰ দিশেৰে চালে প্ৰিন্সটিন ৱে এটা মানে বহুত সৌন্দৰ্য আছিল তেওঁ বহুত ধুনীয়া আছিল বিউটিফুল আছিল ইন এ ডিফাৰেণ্ট ৱে বুলি কৈছে এটা বেলেগ ৱেত হি ৰিমেম্বাৰ্ড হাৰ টেলিং দ্য বিটছ অফ ৰ'জাৰী আনটায়াৰিংলি আৰু সদায় তেওঁ কি কৰিছিল নিজৰ ৰ'জাৰীবিলাকৰ বিটছবিলাক গণি থাকিছিল আৰু প্ৰেয়াৰ্ছবিলাক মাতি থাকিছিল ভাগৰি নপৰাকৈ হাৰ চিলভাৰ লক্স লে স্কেটাৰ্ড আনটাইডিলি অভাৰ হাৰ পেল পিকাৰ্ড ফেচ এণ্ড হাৰ লিপছ কনষ্টেণ্টলি মুভ ইন এন ইনঅডিয়েবল প্ৰেয়াৰ আৰু তেওঁৰ চুলি তুলি মানে ভালকৈ বান্ধি থোৱা নাছিল আৰু তেওঁৰ পেল একেবাৰে বয়সীয়াল মুখখন আৰু মুখখনত কি হৈছিল এই উঠ দুটা সদায় চলি থাকিছিল মানে তেওঁ ইনঅডিয়েবল শুনা নোপোৱা কিছুমান প্ৰেয়াৰ্ছ একেবাৰে কোনেও শুনা নোপোৱাকৈ উঠটো লৰাই মাতি থাকিছিল প্ৰেয়াৰ্ছবিলাক বুলি কৈছে শ্বি ৱাজ লাইক দ্য উইণ্টাৰ লেণ্ডস্কেপ ইন দ্য মাউণ্টেইনছ চেৰেন এণ্ড কণ্টেণ্ট আৰু তেওঁক একেবাৰে উইণ্টাৰ প্ৰাকৃতিক দৃশ্য এটাৰ নিচিনা ঠাণ্ডাৰ দিনৰ প্ৰাকৃতিক দৃশ্য এটাৰ নিচিনাই ধুনীয়া চেৰেন শান্তিপূৰ্ণ যেন লগা আছিল বুলি কবিয়ে কৈছে দ্য অথাৰ্ছ গ্ৰেণ্ডমাদাৰ ৱাজ এ ৰিলিজিয়াছ পাৰ্চন ইলাবৰেট অথৰৰ আইতাক এজনী ৰিলিজিয়াছ পাৰ্চন আছিল সেইটো ইলাবৰেট কৰি লিখিব লাগে দ্য অথাৰ্ছ গ্ৰেণ্ডমাদাৰ ৱাজ এ ডিপলি ৰিলিজিয়াছ লেডি আৰু বহুত ৰিলিজিয়াছ লেডি আছিল তেখেতৰ আইতাক উই কাম টু ন' দিছ থ্ৰু দ্য ডিফাৰেণ্ট ৱেজ অফ হাৰ বিহেভিয়াৰ তেওঁৰ যেনেকুৱা বিহেভিয়াৰবিলাক কবিয়ে ব্যাখ্যা কৰিছে সেইবিলাকৰ পৰা আমি গম পাওঁ যে তেওঁ এগৰাকী ৰিলিজিয়াছ মহিলা আছিল
She visited the temple every morning and read scriptures. And তেওঁ কি কৰিছিল সদায় মন্দিৰলৈ গৈছিল আৰু স্ক্ৰিপচাৰ্ছবিলাক পঢ়িছিল মন্দিৰৰ এই গ্ৰন্থবিলাক পঢ়িছিল At home she always mumbled inaudible prayer and kept telling her beads of rosary আৰু সদায় ৰজাৰীডাল গণি গণি বিটছ কেইটা গণি গণি কি কৰিছিল প্ৰেয়াৰ্ছবিলাক ইনঅডিবল প্ৰেয়াৰ্ছবিলাক মাতি থাকিছিল She would repeat prayers in a sing-song manner while getting the writer ready for school আৰু যেতিয়া স্কুলত যাবলৈ ৰেডি কৰে অথৰক তেতিয়াও এই মন্ত্ৰবিলাক মাতি থকা আছিল বা এই প্ৰেয়াৰ্ছবিলাক মাতি থকা আছিল She would repeat She hoped that he would learn it by heart আৰু তেওঁ আশা কৰিছিল যে এই মন্ত্ৰবিলাক শুনি শুনি প্ৰাৰ্থনাবিলাক শুনি শুনি কবিও এই মন্ত্ৰবিলাক শিকিব She did not like English school as there was no teaching of God and scripture আৰু তেওঁ ইংলিছ স্কুলবিলাক ভাল নাপাইছিল কিয় তাতে ভগৱানৰ বিষয়ে একো কথা শিকোৱা নহৈছিল Even while spinning wheel She would recite prayers আৰু যেতিয়া জটৰ ঘূৰাই থাকে তেতিয়াও এই মন্ত্ৰবিলাক প্ৰেয়াৰ্ছবিলাক মাতি থকা আছিল Perhaps it was only once she forgot to say her prayers আৰু এক দিনৰ কাৰণে তেওঁ মাত্ৰ প্ৰেয়াৰ কৰিব পাহৰিছিল সেইদিনা কোনদিনা আছিল মৃত্যুৰ একদম আগদিনা It was on the evening prior to আগদিনা ইভিনিঙত It was on the evening prior to her death আৰু যেতিয়া মৃত্যুৰ আগদিনা সন্ধিয়া তেওঁ প্ৰেয়াৰ্ছবিলাক মাতিবলৈ পাহৰিছিল When she felt overexcited while celebrating the arrival of her grandson with songs and beating the drum আৰু কিয় পাহৰিছিল কাৰণ হিদিনা বহুত এক্সাইটেড হৈ আছিল যেতিয়া অথৰে ঘূৰি আহিছিল ঘূৰি আহোঁতে বহুত এক্সাইটেড হৈ তেওঁ ড্ৰাম বজাই বজাই গান গাই আছিল গান গাই থাকোঁতে নিজৰ প্ৰেয়াৰ্ছবিলাক মাতিবলৈ পাহৰি গৈছিল She continued praying and telling beads of her rosary till her last breath আৰু মৃত্যুৰ আগলৈকে আগমুহূৰ্তলৈকে তেওঁ এই ৰজাৰী দল গণি গণি নিজৰ প্ৰেয়াৰ্ছবিলাক মাতিয়ে থাকিছিল The narrator's grandmother looked like winter landscape in the mountains comment গ্ৰেণ্ডমাদাৰৰ আইতাকক একেবাৰে উইণ্টাৰ লেণ্ডস্কেপৰ নিচিনা দেখা হৈছিল সেইটো ব্যাখ্যা কৰিব দিছে The grandmother was always dressed in spotless white আৰু আইতাকে সদায় বগা কাপোৰ পিন্ধি থাকিছিল She had silvery hair আৰু বয়স হোৱাৰ কাৰণে চুলিখিনিও বগা হৈ গৈছিল silver color হৈ গৈছিল Her white locks spread untidily over her pale wrinkled face আৰু মুখখন wrinkled হৈ গৈছিল কাৰণ বয়স হ'লে যে wrinkle বিলাক পৰি যায় wrinkle হৈ গৈছিল আৰু মুখখন একেবাৰে pale আছিল মানে colorless আছিল আৰু তাত চুলিবিলাক মানে spread হৈ থাকিছিল ভালকে বান্ধি নথৈছিল She looked like an expanse of pure white serenity আৰু তেওঁক মানে একেবাৰে শান্তিপূৰ্ণ এটা দৃশ্য যেন লগা হৈছিল The stretch of snow over the mountains look equally white and peaceful আৰু এখন যদি তুমি এনেকুৱা প্ৰাকৃতিক দৃশ্য দেখা য'ত মাউণ্টেইনছবিলাকত মানে একেবাৰে স্নোৰে ঢাক খাই আছে মাউণ্টেইনছবিলাকত বৰফেৰে আৱৰি আছে তেতিয়া কেনেকুৱা লাগে দেখি শান্তিপূৰ্ণ লাগে ন তেনেকুৱাই তেওঁৰ আইতাককো সেই মাউণ্টেইন এখন বৰফে আৱৰা পাহাৰৰ নিচিনা পৰ্বতৰ নিচিনা দেখা যেন কবিয়ে তুলনা কৰি কৈছে So her silvery locks and white dress made her look like the winter landscape in the mountains. So their dress up আৰু চুলি কালাৰ their মুখৰ অবয়ৱে তেওঁক একেবাৰে এখন বৰফে আৱৰি থকা পাহাৰ বা পৰ্বতৰ নিচিনা দেখাত কৰি তুলিছিল বুলি কবিয়ে তুলনা কৰিছে How did the narrator and his grandmother become good friends? আৰু narrator মানে ইয়াত অথৰৰ কথাই কোৱা হৈছে অথৰ আৰু গ্ৰেণ্ডমাদাৰে কেনেকৈ ভাল ফ্ৰেণ্ড হৈ উঠিছিল During his childhood, the narrator stayed with his grandmother in the village. যেতিয়া সৰু কালত সৰু আছিল অথৰে তেতিয়া গ্ৰেণ্ডমাদাৰৰ লগত তেওঁ গাঁৱত থাকিছিল She was his constant companion আৰু একেবাৰে ফ্ৰেণ্ডৰ নিচিনাই আছিল সকলো জাগাতে কোম্পানী কৰিছিল লগ দিছিল সকলো জাগাতে আইতাকে She looked after him আৰু খেয়াল ৰাখিছিল তেখেতৰ She used to wake him up ৰাতিপুৱা উঠাই দিছিল She got him ready for school in the morning আৰু ৰাতিপুৱাই স্কুললৈ যাবলৈ তেওঁ ৰেডি কৰি দিছিল She would give him breakfast খাবলৈ দিছিল She went to school with him স্কুলতো থবলৈ গৈছিল So তেনেকৈয়ে তেওঁলোকৰ মাজত বন্ধুত্ব গঢ়ি উঠিছিল
Why could the grandmother not walk straight? How would she move about the house? মানে গ্ৰেণ্ডমাদাৰে কিয় চিধা হৈ খোজ কাঢ়িব নোৱাৰে বুলি সুধিছে আৰু হাউ উড শ্বি মুভ এবাউট দ্য হাউচ আৰু ঘৰত তেওঁ কেনেকৈ খোজ কাঢ়ে বুলি সুধিছে দ্য গ্ৰেণ্ডমাদাৰ ৱাজ শ্বৰ্ট এণ্ড ফেট তেওঁ চাপৰ আছিল আৰু শকত আছিল শ্বি ৱাজ অলছ' স্লাইটলি বেণ্ট আৰু অকণমান বেণ্ট হৈ গৈছিল বয়সৰ কাৰণে শ্বি পুট ওৱান হেণ্ড on her waist to support the stoop আৰু সদায় কি কৰিছিল কঁকালত এখন হাত ৰাখি পেলাই খোজ কাঢ়িছিল she could not walk straight আৰু straight খোজ কাঢ়িব নোৱাৰিছিল তেখেতে she walked like a lame person একেবাৰে ভাগৰি পৰা এজন মানুহৰ নিচিনা খোজ কাঢ়িছিল she limped or hobbled about while moving আৰু কৰবাত ধৰি তেনেকৈ তেওঁ ঘৰৰ ভিতৰত খোজ কাঢ়িছিল বুলি কৈছে সো এইকেইটা কুৱেশ্যন আছিল আমি ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিলোঁ ইয়াৰ উপৰিও আৰু বহুতো কুৱেশ্যন ওলাব পাৰে ইয়াৰে আৰু তোমালোকে যদি কিবা তেনেকুৱা কুৱেশ্যন এটেম্প কৰিব পৰা নাই নিজে নহ'লে মোক কমেণ্ট ছেকশ্যনত জনাবা আৰু তোমালোকে বেলেগ কুৱেশ্যনবিলাকো এনচাৰ কৰিবলৈ ট্ৰাই কৰিবা ইয়াতে মই যিকেইটা দিছোঁ সেইকেইটা পঢ়ি চালে তোমালোকে এটা আইডিয়া পাবা যে কেনেকৈ এনচাৰবিলাক লিখিব লাগে ঠিক আছে সো নিজৰ ভাষাত সৰুকৈ ধুনীয়াকৈ লিখিলেও হ'ব ইমান বহুত বেছি সাহিত্যিক হ'ব নালাগে মানে কি আৰু ইমান কাব্যিক লিখিবলগীয়া নাই একদম সহজ ভাষাত সহজ লাইনেদি বা কিতাপৰ দুই এটা লাইন তাত এড কৰি পেলাই তোমালোকে ধুনীয়াকৈ ষ্টেণ্ডাৰ্ড এনচাৰ এটা লিখিব পাৰিবা ঠিক আছে আজিলৈ এইখিনিতে সামৰিছোঁ আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থেংক ইউ বাই